মই ইয়াত কেনেকৈ গম পাম ষ্টেটছটো নাই ধৰিব হেল্ল' Good evening to all the viewers, Facebook viewers. Myself, I'm Dr. Lakshya Basumatary, consultant neurologist in Apollo Excelcare Hospital, Guwahati. So this is the first live session from the Department of Neurology, Apollo Excelcare. So we'll be discussing on about the stroke awareness, because stroke is one of the most common cause of disability and one morbidity in the current scenario. So I'll take up the question from the audiences and I'll try to answer accordingly. Questions are Pop-up. not There's a pop-up here. So what is stroke? Stroke বা আমি ব্ৰেইন এটেক বুলিও কওঁ. So stroke বা ব্ৰেইন এটেক কি বস্তু? So stroke হয় যেতিয়া আমাৰ কোনোবা এডাল ৰক্তনলী বা আৰ্টাৰী ব্লক হয়, য'ত নেকি আমাৰ ব্লাড ছাপ্লাইটো বন্ধ হৈ যায় ব্ৰেইনলৈ. বা there is another stroke which is called hemorrhagic stroke. The hemorrhagic stroke happens whenever there is a rupture of the blood vessel. আৰু আমি ৰক্তক্ষৰণ বুলি কওঁ. তো there are basically two types of stroke. One is ischemic stroke, য'ত blood vessel block হয়, আৰু another is য'ত rupture হয়, এইটো কয় আমি hemorrhagic stroke. So treatment modalities দুটা ষ্ট্ৰোকৰে বেলেগ, and around most common stroke is ischemic stroke, যোনটো নেকি আমাৰ ৰক্তনলীডাল ব্লক হৈ যায়. So আমি ষ্ট্ৰোক বুলি ক'লে সাধাৰণতে ইস্কেমিক ষ্ট্ৰোকৰ কথাই আমি সাধাৰণতে কওঁ. চ' ইস্কেমিক ষ্ট্ৰোক যেতিয়া আমি ট্ৰিটমেণ্ট কৰিব যাওঁ, দুটা ট্ৰিটমেণ্ট বেলেগ. ইস্কেমিক ষ্ট্ৰোক আৰু হেমৰেজিক ষ্ট্ৰোকৰ ট্ৰিটমেণ্ট দুটা বহুত বেলেগ. চ' ইস্কেমিক ষ্ট্ৰোকৰ ট্ৰিটমেণ্টটো হ'ল যেতিয়া আমি এজন পেচেণ্ট ইস্কেমিক ষ্ট্ৰোক লৈ আহে, তেতিয়া আমি এটা স্পেচিফিক টাইম পিৰিয়ডৰ ভিতৰত যেতিয়া আহে, তেতিয়াহে আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ, যোনটো ষ্টেণ্ডাৰ্ড অফ কেয়াৰ বুলি কয়, যোনটো কয় IV থ্ৰম্বলাইচিছ. IV থ্ৰম্বলাইচিছ মানে হ'ল যোনটো ক্লট আছে আৰ্টাৰীৰ ভিতৰত, যোনটো ক্লট আছে, সেই ক্লটটো গুচাবৰ কাৰণে যাতে আকৌ ব্লাড চলাচলটো আকৌ যাতে ৰিজিউম হয়, তো সেইটো কৰিব যাওঁতে আমি সেইটো কওঁ IV থ্ৰম্বলাইচিছ বা ইণ্ট্ৰাভেনাছ থ্ৰম্বলাইচিছ. সেই ইণ্ট্ৰাভেনাছ থ্ৰম্বলাইচিছ কৰিব যাওঁতে আমাৰ এটা টাইম পিৰিয়ড থাকে. টাইম পিৰিয়ডটো হ'ল 4.5 আৱাৰ্ছ, তাৰমানে 4.5 ঘণ্টা. চিমটম যেতিয়া ষ্টাৰ্ট হ'ব, তাৰ 4.5 ঘণ্টাৰ ভিতৰত যদি পেচেণ্টজন আহি পায় ষ্ট্ৰোক নিউৰলজিষ্ট বা ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টত, তেতিয়া আমি এলিজিবল হ'লে আমি থ্ৰম্বলাইজ কৰিব পাৰোঁ, তাৰমানে ক্লটটো আমি বাছ কৰিব পাৰোঁ, চ' ডেট আকৌ যাতে নৰ্মেলি ব্লাডটো চলাচল কৰিব পাৰে সেই ৰক্তনলীডাল দি, আৰু পেচেণ্টৰ যদিও ডেফিচিট হয়, সেইটো ডেফিচিট যাতে একদম মিনিমাম হয়. চ' ডেট ইজ বেচিকেলি দ্য ষ্টেণ্ডাৰ্ড অফ কেয়াৰ ফৰ ষ্ট্ৰোক মেনেজমেণ্ট ইন ইস্কেমিক ষ্ট্ৰোক. আৰু হেমৰেজিক ষ্ট্ৰোকত আমাৰ বিশেষ কৰিবলগীয়া একো নাথাকে এক্সেপ্ট আ ফিউ, যেনে যদি চেৰেবেলাম বুলি এটা বস্তু আছে, আমাৰ চেৰেবেলামত যদি হিমাটমা হয়, আমি সেইটো আমি চাৰ্জাৰী কৰি ইভাকুৱেট কৰিব পাৰোঁ. আৰু যদি এপাৰ্ট ফ্ৰম চেৰেবেলাম বেলেগ চাইটত যদি ব্ৰেইনৰ হয়, তেতিয়া আমি অনলি কনজাৰভেটিভ মেজাৰ. নাম্বাৰ 1 ইজ BP মেনেজমেণ্ট, মানে ব্লাড প্ৰেছাৰ মেনেজমেণ্ট, ব্লাড প্ৰেছাৰ কণ্ট্ৰল এজ আৰ্লি এজ পচিবল. আৰু ছেকেণ্ডটো হ'ল আমাৰ কনজাৰভেটিভ, যোনটো আমি এণ্টি-ইডিমা থেৰাপি বুলি কওঁ, যোনটো ব্ৰেইন যেতিয়া হেমৰেজ হয়, তেতিয়া যদি ব্ৰেইনটো ফুলি যায়, ফুলাৰ পিছত আমি যোনটো সেই চুৱেলিংটো কমাবৰ কাৰণে আমি কিছুমান মেডিচিন ইউজ কৰোঁ, সেইটো কয় এণ্টি-ইডিমা মেজাৰ্ছ. চ' বেচিকেলি হেমৰেজিক ষ্ট্ৰোকত ইমান বিশেষ কৰিবলগীয়া নাথাকে এক্সেপ্ট ফৰ চাৰ্জাৰী এণ্ড কনজাৰভেটিভ ট্ৰিটমেণ্ট. বাট ইস্কেমিক ষ্ট্ৰোকত আমি ইস্কেমিক ষ্ট্ৰোকটো আমি ইণ্টাৰেষ্টিংলি প্ৰিভেণ্ট কৰিব পাৰোঁ. সেইটো কাৰণে আমি আজি ডিছকাছ কৰিব ওলাইছোঁ যে আমি কেনেকৈ ইস্কেমিক ষ্ট্ৰোকটো প্ৰিভেণ্ট কৰিব পাৰোঁ. চাওক, যদি আপুনি ষ্ট্ৰোকৰ ট্ৰিটমেণ্ট টাইমলাইন যায়, তেতিয়া আপোনালোকে দেখিব যে ষ্ট্ৰোকৰ যোনটো IV থ্ৰম্বলাইচিছ ৰেকমেণ্ড হৈছিলে USFDA ইন 1996, তেতিয়া টাইম উইণ্ড' পিৰিয়ড আছিলে 3 ঘণ্টা, মানে উইদিন 3 আৱাৰ্ছ যদি কোনোবা এজন পেচেণ্ট আহি পায়, দেন আমি থ্ৰম্বলাইজ কৰিব পাৰোঁ.
কিন্তু অভাৰ এ পিৰিয়ড অফ টাইম 2008 হ'ল গৈ সেই উইণ্ডোটো এক্সটেণ্ড হৈ পেলাই 4.5 ঘণ্টা হ'ল তেতিয়া নেকি যোনটো 4.5 ঘণ্টা আমি কৰি আছোঁ দেট ইজ ইন 2008 তাৰপিছত 2008ৰ পিছত 2018ত দুটা লেণ্ডমাৰ্ক ট্ৰায়েল আছিল যোন ট্ৰায়েলটোৰ নাম কয় ডন এণ্ড ডিফিউজ ট্ৰায়েল এই দুটা ট্ৰায়েলৰ পিছত কম্বিনেশ্যন অফ আইভি থ্ৰম্বলাইচিছ এণ্ড মেকানিকেল থ্ৰম্বেক্টমি এই দুটা কম্বিনেশ্যনত আমি পেচেণ্টজন আপ টু 24 আৱাৰ্ছ ইন সিলেক্টেড পেচেণ্ট আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ ষ্ট্ৰোকৰ চ' ইন ডেট ৱে আমি এজন ষ্ট্ৰোক পেচেণ্টক ইন selected stroke patient we can reverse the process we can save a patient life in stroke that is why it is commonly referred that time is brain the jiman hunkale pari himan hunkale emergency department ba hospital loi jabo lage stroke hoar pisot gotike apnaloke stroke je hoise kenake gom pabo moi যোনটো কৈ আছোঁ লে পাৰ্চনৰ কাৰণে কৈ আছোঁ যে ষ্ট্ৰোক যে হৈছে কাৰোবাৰ আপোনালোকে কেনেকৈ স্পট কৰিব যে তেওঁৰ এইকেইটা চিমটম হ'লে আমি গম পাম যে ষ্ট্ৰোক হৈছে চ' সেইটো একদমেই সহজ তাৰ এটা নিমনিক্স আছে বা এক্ৰনিম আছে সেইটোক কয় বি ফাষ্ট BEFAST বি ফাষ্ট মানে হ'ল বি ফৰ বেলেঞ্চ যদি পেচেণ্টজনৰ ছাডেনলি চাওক ষ্ট্ৰোক যোনটো হয় সেইটো অল অফ এ ছাডেন হয় এনেকুৱা নহয় যে অভাৰ এ পিৰিয়ড অফ ডেইজ বা আৱাৰ্ছ এনেকৈ হৈছে অল অফ এ ছাডেন হ'ব গতিকে যদি দেখিছে যে আপোনাৰ পেচেণ্টজনৰ বেলেঞ্চ ঘপককৈ নোহোৱা হৈ গৈছে বা খোজ কাঢ়োতে অসুবিধা হৈছে বা ইমবেলেঞ্চ হৈ পেলাই পৰিছে তেতিয়া আপুনি গম পাব যে লছ অফ বেলেঞ্চ চ' বি ফৰ লছ অফ বেলেঞ্চ তাৰপিছত ই ফৰ আই যদি কিবা আপুনি চকুৰে ঘপককৈ মানে ছাডেনলি দেখা কিবা প্ৰব্লেম হৈছে ব্লাৰিং হৈছে বা চকুৰে নেদেখা হৈ গৈছে এটা চকু বা দুটা চকু বা এটা বস্তু দুটা দেখিছে চ' এইটো হ'ল আই চিমটম BE তাৰপিছত এফ ফৰ ফেচিয়েল এফ ফৰ ফেচ মানে যেতিয়া আপোনাৰ দেখিলে যে মুখখন ড্ৰুপিং হৈ গৈছে এটা ছাইড আপোনাৰ ডেভিয়েশ্যন হৈ গৈছে মুখখন বেকা হৈ গৈছে বা এটা ছাইড তলত নামি আহিছে গতিকে বা হাঁহোতে দেখিছে যে মুখখন অলপ বেকাকৈ হাঁহিছে মানুহজনে বা এফালে মানে চেলাইভা ড্ৰলিং হৈ আছে গতিকে এইটো হ'ল এফ ফৰ ফেচ যদি আপুনি ফেচৰ এচিমেট্ৰি দেখে বা মুখৰ উইকনেছ দেখে এটা ছাইডৰ তেতিয়াও আপুনি গম পাব যে দিছ কুড বি ষ্ট্ৰোক দেন এ ফৰ আৰ্ম তেওঁ আপুনি মানুহজনক দুখন হাত এনেকৈ সমানকৈ দাঙি দিব ক'ব তাৰপিছত দেখিব যে এখন হাত এনেকৈ নামি গৈছে তেতিয়া গম পাব এইটো কয় ড্ৰিফ্ট বুলি কয় যেতিয়া এনেকুৱা ধৰ এচিমেট্ৰিকেল উইকনেছ দেখিব এটা ছাইডে উইক দেখিব ড্ৰিফ্ট দেখিব এনেকৈ নামি গৈছে তেতিয়া গম পাব যে ইটছ এ ষ্ট্ৰোক তাৰপিছত এছ ফৰ স্পীচ যেতিয়া দেখিব যে মানুহজনৰ স্পীচটো প্ৰব্লেম হৈছে বা কথা বুজাত দিগদাৰ হৈছে যে কথা কওঁতে মানুহজনে বুজি পোৱা নাই বা মানুহজনে স্পষ্টকৈ এক্সপ্ৰেছ কৰিব পৰা নাই সেইটো কওঁ আমি ডিছআৰ্থ্ৰিয়া ইন মেডিকেল চায়েন্স বা আমি কওঁ যে কম্প্ৰিহেনশ্যনটো প্ৰব্লেম হৈছে যে মই কিবা কৈ আছোঁ পেচেণ্টজনে বুজিয়ে পোৱা নাই বা পেচেণ্টজন কনফিউজ এইবিলাক চিমটম যদি দেখে তেতিয়া তাৰমানে দেৰ ইজ এ প্ৰব্লেম উইথ দ্য স্পীচ দেন লাষ্টলি হ'ল টাইম মই অলপ আগতেই কৈছোঁ যে টাইম ইজ ব্ৰেইন যে অলপো দেৰি নকৰাকৈ আপুনি পেচেণ্টজনৰ এইখিনি যদি চিমটম দেখে বা ইয়াৰ মাজত কোনোবা এটা চিমটম দেখে তেতিয়া আপুনি পেচেণ্টজনক হস্পিটেলত লৈ আহিব লাগে যাতে আমি ট্ৰিটমেণ্টটো বহুত মানে অতি সোনকালে ষ্টাৰ্ট কৰিব পাৰোঁ বিকজ ট্ৰিটমেণ্ট উইণ্ডো ইজ ভেৰি নেৰ'ড ইট ইজ ফৰ আইভি থ্ৰম্বলাইচিছ ইট ইজ অনলি 4.5 hours এণ্ড ইন combination of IV thrombolysis and mechanical thrombectomy it is up to 24 hours but sooner is the better যিমান সোনকালে আপুনি পেচেণ্টজন আনে হস্পিটেলাইজ কৰে তেতিয়া ৰিকভাৰী চান্সটো বহুত বাঢ়ি যায় চ' বি ফাষ্ট যদি আপুনি মনত ৰাখিব পাৰিছে BEFAST বি ফাষ্ট তেতিয়া আপুনি এটা ষ্ট্ৰোক স্পট কৰিব পাৰে আমি ষ্ট্ৰোক ট্ৰিটমেণ্টত ইমান ইমাৰ্জেঞ্চি বুলি কিয় কওঁ কিয় ইমান আমি দৌৰা দৌৰি কৰিব লাগে ষ্ট্ৰোক ট্ৰিটমেণ্ট কৰিবলৈ বিকজ ষ্ট্ৰোক যেতিয়া হয় যেতিয়া আমাৰ কোনোবা এটা ৰক্তনলী ব্লক হৈ যায় তেতিয়া ৰক্তনলী গ'লে যোনখিনি এই ব্ৰেইনৰ এৰিয়া ছাপ্লাই কৰি আছে সেইখিনি বন্ধ হৈ গ'ল গতিকে সেইখিনি টিচু ডেড হৈ যাব দেট টিচু উইল বি নট ভায়াবল গতিকে আমি সেই
যোনটো নন ভাইবিলিটি হয়, যোনখিনি মৰি যায় ব্ৰেইন টিচু, যোনখিনি ইৰিভাৰ্চিবল ডেমেজ হয়, সেইখিনি কোৱান্টিফাই কৰি চাইণ্টিষ্টে উলিয়াইছে যে এভৰি 1 মিনিট 1.9 মিলিয়ন নিউৰন ডাইজ। গতিকে আপুনি 1 মিনিট যদি ৱেষ্ট কৰে আপোনাৰ 1.9 মিলিয়ন নিউৰন মানে ইৰিভাৰ্চিবল ডেমেজ হৈ যায়। আৰু 12 বিলিয়ন চাইনেপছেছ মানে 12 বিলিয়ন চাইনেপছ মানে ব্ৰেইনৰ যোনবিলাক কানেকশ্যন আছে সেইবিলাক লষ্ট হৈ যায়। আৰু এৰাউণ্ড 10 কিলোমিটাৰ অফ মাইলিনেটেড নাৰ্ভ ফাইবাৰ্ছ আৰ লষ্ট, মানে ইমানখিনি আপোনাৰ ডেমেজ হয় 1 মিনিট যদি আপুনি ৱেষ্ট কৰে। আৰু তাতকৈ ইণ্টাৰেষ্টিংলি হয় মানুহজনৰ যোনটো এজ থাকে, ক্ৰনলজিকেল এজ থাকে, এজটো 3 উইকছ বাঢ়ি যায় বিকজ অফ অল দিছ ডিছফাংচন। কিবা কৈছিল? So I'll take a few questions now. Chintu Borwa is asking why it is said time is brain. So it's a very good question, and already I have described it that why time is brain. Because যদি আমি 1 মিনিট টাইম ৱেষ্ট কৰোঁ তেতিয়া 1 মিনিট যদি আমাৰ টাইম যায় তেতিয়া 1.9 মিলিয়ন নিউৰনছ আমাৰ লষ্ট হয়, আৰু 12 বিলিয়ন চাইনেপছেছ লষ্ট হয়, আৰু এৰাউণ্ড 10 কিলোমিটাৰ্ছ অফ মাইলিনেটেড নাৰ্ভ ফাইবাৰ লষ্ট হয়, আৰু আমাৰ এজটো অলপ এডভান্স হৈ যায় বাই 3 উইকছ। ত' সেইকাৰণে কয় যে টাইম ইজ ব্ৰেইন। এই এফৰিজিমটো একচুৱেলি আহিছে টাইম ইজ মানিৰ পৰা, আৰু সেইটোৱে এতিয়া টাইম ইজ ব্ৰেইনটো আহিছে টাইম আমাৰ যোনটো মানে কৰনেৰী বা কাৰ্ডিয়াক চাইন্সৰ পৰা আহিছে, কাৰ্ডিঅ'লজিৰ পৰা আহিছে যে টাইম ইজ মাচল। তেওঁলোকে কয় যে টাইম ইজ মাচল বিকজ হাৰ্ট ইজ এ মাচল। চ' আমি যিমান টাইম ৱেষ্ট কৰোঁ আমাৰ চালভেজেবল মাচল নাথাকিব, গতিকে টাইম ইজ মাচল বুলি কয়। আৰু এই দুইটা ফ্ৰেজ বা এফৰিজিম আহিছে টাইম ইজ ব্ৰেইনৰ পৰা। চ' নেক্সট কুৱেশ্যনটো হ'ল জয়দীপে সুধিছে ইফ পাৰ্চন হেজ এ ষ্ট্ৰোক এট হোম হাউ টু ডু এন ইমিডিয়েট ট্ৰিটমেণ্ট। চ' যদি এইটো ভাল কুৱেশ্যন হৈছে যে যদি আপুনি গম পাইছে যে মানুহজনৰ ষ্ট্ৰোক হৈছে ঘৰত, চ' ইমিডিয়েটলি আপুনি পেচেণ্টজনক দুটা বস্তু চাব লাগে। যদি আপুনি ব্লাড প্ৰেছাৰটো ঘৰত চাব পাৰে, ব্লাড প্ৰেছাৰ চাব পাৰে, বা নেক্সটটো হ'ল চুগাৰ। কেতিয়াবা কি হয় যদি চুগাৰটো খুব বেছি থাকে, সেইটো কয় আমি হাইপাৰগ্লাইচেমিয়া, যদি মোৰ দেন 400 হয় বা লেছ দেন 50 হয়, তেতিয়াও সেইটো কণ্ডিশ্যনটো ডেট কেন মিমিক এজ এ ষ্ট্ৰোক, সেইটো ষ্ট্ৰোকৰ নিচিনাকৈ প্ৰেজেণ্ট কৰিব পাৰে, বাট ডেট ইজ নট এ ষ্ট্ৰোক। গতিকে যদি আপোনাৰ ঘৰত গ্লুকোমিটাৰ আছে তেতিয়া আপুনি চুগাৰটো ইনষ্টেণ্টলি চাব পাৰে, মানুহজনৰ চুগাৰটো নৰ্মেল আছে নে খুব বেছি আছে বা খুব কম আছে, আৰু ব্লাড প্ৰেছাৰটো অভিয়াছলি এইটো টাইমত চাব পাৰে। আৰু ইমিডিয়েটলি পেচেণ্টজনক ষ্ট্ৰোক ৰেডি হস্পিটেল আপুনি এখন চিলেক্ট কৰি পেলাই লৈ আহিব লাগে তেতিয়া। চ' মিষ্টাৰ নৱৰূপে এটা কুৱেশ্যন হৈছে হাউ কেন উই প্ৰিভেণ্ট ষ্ট্ৰোক। ইটছ এ গুড কুৱেশ্যন। চ' হাউ কেন উই প্ৰিভেণ্ট ষ্ট্ৰোক। চাওক আজিকালি কয় যে নিয়াৰ এবাউট 80 to 90% strokes are preventable. So we have to know what are the risk factor for stroke. আমি ৰিস্ক ফেক্টৰখিনি জনাৰ পিছতে আমি গম পাম যে কেনেকৈ আমি প্ৰিভেণ্ট কৰোঁ। চ' দেৰ আৰ 2 টাইপ অফ ৰিস্ক ফেক্টৰ ইন কেছ অফ ষ্ট্ৰোক। The first risk factor, the two category, one is modifiable risk factor. Modifiable means we can modify the risk factor so that we can prevent it. And another is non-modifiable risk factor. So non-modifiable risk factor মানে আমি এইখিনি modify কৰিবও নোৱাৰোঁ, we cannot prevent that. So that is age, আমি আমাৰ এজটো চেঞ্জ কৰিব নোৱাৰোঁ, বা gender, because female sex have more stroke than male sex. So gender and age we cannot change. And lastly genetics. So কিছুমান ষ্ট্ৰোক জেনেটিক্সো হয়, জেনেটিকেলি ইনহেৰিটেড হয়, গতিকে সেইখিনি বস্তু আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ। বাট উই কেন চেঞ্জ দ্য প্ৰিভেণ্টেবল কজেছ, লাইক নাম্বাৰ 1 ইজ ব্লাড প্ৰেছাৰ। আমি আমাৰ ব্লাড প্ৰেছাৰটো ৰেগুলাৰলি মেজাৰ কৰি বা কণ্ট্ৰল কৰি ৰাখিব পাৰোঁ। ৰেগুলাৰ মেডিচিন খাব লাগে, যেনেকৈ আমাক ডক্টৰে এডভাইচ দিয়ে। চ'
blood pressure control. Optimum blood pressure control is number 1. Number 2 is blood sugar control, because blood pressure and blood sugar, diabetes, these are the two most common causes of stroke. And third was smoking, so we can change or we can quit smoking. Then fourth is alcohol. So alcohol in moderation is advised, but we should advise the patient to quit alcohol. Then fifth is obesity, so we have to control our obesity. Then sixth is healthy lifestyle, like regular physical workout or activities, running, jogging, cycling, etc. Then seventh, uh, seven is the cholesterol. We have to take care of our cholesterol level. So we have to check our cholesterol in regular interval, and have to adapt accordingly with the pharmacological agent or non-pharmacological, like dietary advice and exercises. So these are the common causes of common risk factor for stroke, and if we can modify these factors, we can prevent stroke up to 80 to 90%. So Dr. Karan sir, for this, uh, can you reverse stroke? Is facility available in Guwahati? Yes, it's a very good question. Yes, nowadays we can reverse stroke in selected patient. That is because see, for last 25 years stroke or যোনটো ট্ৰিটমেণ্ট আছে, যোনটো চিনেৰিঅ' আছে, কমপ্লিটলি চেঞ্জ হৈ গৈছে। অলৰেডি মই ফিউ মিনিটছ বেক মই ষ্ট্ৰ'কৰ যোনটো ট্ৰিটমেণ্ট টাইম লাইন মই কৈছোঁৱেই, যে 1995 যি আছিলে totally it has changed in 2018. Up to now, up to 24 hours after stroke, we can treat and prevent stroke up to 24 hours. So these facilities available in Guwahati. Yes, this facility is also available in our hospital, in Apollo Excelcare Hospital. So we have a stroke team comprises of neurologist, the neurosurgeon, then the intervention neurologist, then the dedicated stroke radiographer or radiologist, and we have a NICS trained stroke nurse. So we have a whole team of stroke care or stroke team. So this facility is available in Apollo Excelcare Hospital. So many a times patient বা কেয়াৰ গিভাৰে সুধে যে ষ্ট্ৰ'ক হোৱাৰ পিছত মানুহজনৰ কমপ্লিট ভাল হৈ যাবনে নাই বা ভাল হ'বনে নাই। চ' এই কুৱেশ্যনটোৰ আনচাৰটো ইমান ষ্ট্ৰেইট ফৰৱাৰ্ড নহয়, বিকজ ষ্ট্ৰ'ক ডিপেণ্ডছ অন দ্য টাইপ এণ্ড দ্য লোকেশ্যন। চ' কোনটো লোকেশ্যনৰ ব্ৰেইনত ষ্ট্ৰ'ক হৈছে সেইটোৰ ওপৰতো ডিপেণ্ড কৰে, আৰু কিমান ছিভিয়াৰিটি অফ ষ্ট্ৰ'ক সেইটোৰ ওপৰতো ডিপেণ্ড কৰে। তো আমি ষ্ট্ৰ'ক ছিভিয়াৰিটি যদি কওঁ, আমাৰ স্কেল আছে ষ্ট্ৰ'ক ছিভিয়াৰিটি কওঁ, আমি কমনলি ইউজ কৰোঁ NICS স্কেল বুলি কয়, NICS স্কেল। চ' যদি স্কেল কম হয়, ডেট মিনছ লেছ দেন 5, ডেট ইজ মাইল্ড ষ্ট্ৰ'ক। চ' চান্সেছ ডেট যদি মাইল্ড ষ্ট্ৰ'ক হয়, ৰিকভাৰী উইল বি কমপ্লিট। And the recovery natural history whole within 3 months the recovery is maximum, but recovery happens up to 1 year. So up to 3 to 6 months up to 3 months the recovery is maximum, but recovery or improvement can go up to 1 year. But after 1 year, although recovery occurs, improvement occurs, but it is very slow. So whatever rehabilitation measure or rehab measure have to do in patient with stroke, we have to do it very early stage. So that is one in stroke rehab. আৰু বহুত some
Survivability. So, as a question I said, what is the survival possibility of survival and recovery after a stroke? মই অলপ আগতে কৈছোঁ যে ষ্ট্ৰোকৰ it depends on the severity of stroke. But by and large, around 30 to 35% of the people die of acute stroke, and one third of the people who survive, they left with permanent disability. So we should try to treat the patient with stroke as soon as possible to prevent disability and death. আৰু ৰিকভাৰীটো মই অলৰেডি ডিছক্ৰাইব কৰিছোঁ কেনেকৈ ষ্ট্ৰোক পেচেণ্টৰ ৰিকভাৰী হয়, ৰিকভাৰী পাথৱে। আৰু এটা কুৱেশ্যন আহিছে যে হোৱাট আৰ দ্য লেটেষ্ট মডেলিটিজ অফ ট্ৰিটমেণ্ট। চ' যেতিয়া আমি ষ্ট্ৰোক বুলি কওঁ, মই এতিয়ালৈকে ইস্কেমিক ষ্ট্ৰোকৰ কথাই কৈ আছোঁ। প্ৰথম মই ইস্কেমিক ষ্ট্ৰোকৰ মডেলিটিৰ কথা কৈছোঁ যে ইস্কেমিক ষ্ট্ৰোকৰ ষ্টেণ্ডাৰ্ড অফ কেয়াৰটো হ'ল IV থ্ৰম্বলাইচিছ। সেইটো অলৰেডি মই বহুতবাৰ কৈছোঁ। IV থ্ৰম্বলাইচিছ মানে ইণ্ট্ৰাভেনাছ থ্ৰম্বলাইচিছ। ইণ্ট্ৰাভেনাছ থ্ৰম্বলাইচিছ আমি 4.5 ঘণ্টাৰ ভিতৰত যদি ষ্ট্ৰোক পেচেণ্ট পাওঁ, যদি তেওঁ এলিজিবল হয়, উই থ্ৰম্বলাইজ দ্য পেচেণ্ট। দেট ইজ দ্য ষ্টেণ্ডাৰ্ড অফ কেয়াৰ। তাৰপিছত আহিল এণ্ডোভাস্কুলাৰ ট্ৰিটমেণ্ট বুলি কয়। এণ্ডোভাস্কুলাৰ ট্ৰিটমেণ্ট মানে আমি যোনটো ক্লট আছে, আমি সেইটো মেকানিকেলি ক্লটটো গৈ পেলাই থ্ৰু কেথেটাৰ আমি ৰিমুভ কৰিব পাৰোঁ। সেইটো কয় মেকানিকেল থ্ৰম্বেক্টমি বা ক্লট এছপিৰেশ্যন। আৰু সেই ট্ৰিটমেণ্ট মডেলটো ডিপেণ্ড কৰে ইন চিলেক্টেড পেচেণ্ট। আমি CT এনজিঅ'গ্ৰাফি বা CT পাৰফিউজন কৰি পেলাই পেচেণ্ট চিলেক্ট কৰিব লাগিব। তাৰপিছত আমি আপ টু 16 to 24 hours যদি পেচেণ্টজন চিলেক্ট হয়, দেন আপ টু 24 hours we can treat the patient with acute ischemic stroke with endovascular treatment. আৰু এইখিনি হ'ল ইস্কেমিক ষ্ট্ৰোকৰ মডেলিটি। আকৌ ষ্ট্ৰোক হোৱাৰ পিছত এতিয়া আমি কওঁ যে নেক্সট ষ্ট্ৰোকটো নহ'বৰ কাৰণে আমি প্ৰিভেনশ্যন কৰোঁ। ডেট ইজ কল্ড ছেকেণ্ডাৰী প্ৰিভেনশ্যন। আমি ছেকেণ্ডাৰী প্ৰিভেনশ্যনৰ কাৰণে বিভিন্ন ধৰণৰ এজেণ্টছ আছে। যেনে যদি পেচেণ্টৰ এট্ৰিয়েল ফিব্ৰিলেশ্যন আছে, মানে হাৰ্টবিটটো ইৰেগুলাৰ, যদি এট্ৰিয়েল ফিব্ৰিলেশ্যন আছে, তেতিয়া আমি এট্ৰিয়েল ফিব্ৰিলেশ্যনটো আমি নেক্সট ষ্ট্ৰোক নহ'বৰ কাৰণে আমি কিছুমান ব্লাড থিনাৰ দিওঁ। সেইটো কয় এণ্টিকোৱাগুলেণ্ট। চ' এণ্টিকোৱাগুলেণ্ট বা ব্লাড থিনাৰ দি পেলাই আমি নেক্সট ষ্ট্ৰোকটো চান্সটো কমাই দিওঁ। আৰু কিছুমান আছে এণ্টিপ্লেটলেট এজেণ্ট, সেইবিলাকো কয় ব্লাড থিনাৰ। এণ্টিপ্লেটলেট এজেণ্ট যেনে এছপ্ৰিন, ইক'স্প্ৰিন অৰ ক্লপিড্ৰগেল, এইবিলাক দিও আমি ছেকেণ্ডাৰী প্ৰিভেনশ্যন কৰিব পাৰোঁ ষ্ট্ৰোকৰ। তাৰপিছত মডেলিটি আহিলে হেমৰেজিক ষ্ট্ৰোকৰ। চ' হেমৰেজিক ষ্ট্ৰোক মানে যোনটো ব্লিডিং হয়, ৰক্তক্ষৰণ হয়, যোনটো আৰ্টাৰী ৰাপচাৰ হৈ পেলাই ষ্ট্ৰোক হয়, এই তাৰ ট্ৰিটমেণ্ট মডেলিটি হ'ল মষ্টলি কনজাৰ্ভেটিভ, এক্সেপ্ট ফৰ ধৰক আপোনাৰ যদি চেৰেবেলামত ব্লিড হ'ল বা পষ্টিৰিয়ৰ ফ'চা ব্লিড হ'ল, যেতিয়া আমি ডিকম্প্ৰেছিভ চাৰ্জাৰী কৰিব পাৰোঁ তাতে। আৰু নেক্সট মডেলিটি ইন হেমৰেজিক ষ্ট্ৰোক, যদি আপোনাৰ কৰ্টিকেল ব্লিড আছে বা লোবাৰ ব্লিডিং আছে বা লোবাৰ হেমৰেজ আছে, যদি একদম ছুপাৰফিচিয়েল ব্লিড হয়, তেতিয়া আমি সেইটো চাৰ্জাৰী কৰি ইভাকুৱেট কৰিব পাৰোঁ। এই দুটা হ'ল হেমৰেজিক ষ্ট্ৰোকৰ ট্ৰিটমেণ্ট মডেলিটি। আৰু বাকী ট্ৰিটমেণ্ট মডেলিটি ইন হেমৰেজিক ষ্ট্ৰোকৰ হ'ল কনজাৰ্ভেটিভ, যেনে এণ্টি ইডিমা মেজাৰ্ছ, টাইট ব্লাড প্ৰেছাৰ কণ্ট্ৰল, এইখিনি হেমৰেজিক ষ্ট্ৰোকৰ ট্ৰিটমেণ্ট মডেলিটি। আৰু বাকী কনজাৰ্ভেটিভখিনি বাৰু নকওঁ এতিয়া, কাৰণ সময়ো নাই ইমান। আৰু এটা কুৱেশ্যন সুধিছে ডক্টৰ মনালিছা ভক্তিয়াৰী যে হোৱাট ইজ দ্য চিনেৰিঅ' অফ থ্ৰম্বলাইচিছ ইন চাইল্ডহুড ষ্ট্ৰোক। অ'কে, দিটছ এ গ্ৰেট কুৱেশ্যন। কিন্তু চাইল্ডহুড ষ্ট্ৰোকত এতিয়ালৈকে থ্ৰম্বলাইচিছটো মানে বিল' 18 years ইট ইজ নট এপ্ৰুভ, বাট দেৰ আৰ চাম ৰিপৰ্টছ ডেট 16-15 বছৰ বয়সতো কিছুমান থ্ৰম্বলাইচিছ কৰে, বাট ডেট টু আপন দ্য ফিজিচিয়ান ডিছক্ৰিপশ্যন যে থ্ৰম্বলাইজ কৰিব নাই, পেচেণ্টজন এলিজিবল হয় নে নাই। চ' according to FDA it is not approved below 18 years of age. Is seizure related to stroke? Yes. So next question is seizure related to stroke? Yes.
See, I'll start from the beginning. So, যেতিয়া আমি ষ্ট্ৰোক পেচেণ্ট এজন চাওঁ, তেতিয়া ষ্ট্ৰোক পেচেণ্ট এজন চাওঁ তেতিয়া আমি প্ৰথম ৰুল আউট কৰিব লাগে এই পেচেণ্টজনৰ ৰিয়েলি ষ্ট্ৰোক হৈছে নে এইটো ষ্ট্ৰোক মিমিক। ষ্ট্ৰোক মিমিক মানে কিছুমান কণ্ডিশ্যন আছে যেনে চিজাৰ হোৱাৰ পিছত টেম্পৰেলি আপোনাৰ উইকনেছ হ'ব পাৰে, বা সেইটো আমি কওঁ টটছ পালচি বুলি কওঁ। চিজাৰ হোৱাৰ পিছত টেম্পৰেৰী যোনটো আপোনাৰ নিউৰ' ডেফিচিট হয় সেইটো আমি কওঁ টটছ পালচি। যদি টটছ পালচি হয় দেট ইজ এ মিমিক অফ ষ্ট্ৰোক। চ' উই ডু নট ট্ৰিট দ্য পেচেণ্ট উইথ থ্ৰম্বলাইচিছ। চ' এইবিলাক কয় ষ্ট্ৰোক মিমিক। যেনেকৈ মই অলপ আগতেও কৈছোঁ যে যদি চুগাৰ 400ৰ ওপৰত থাকে তৃতীয় মানুহজনৰ ফ'কেল ডেফিচিট হ'ব পাৰে, যে এখন হাত দুৰ্বল হ'ব পাৰে, বা লেছ দেন 50 আছে তেতিয়াও এনেকুৱা ফ'কেল ডেফিচিট হ'ব পাৰে। তেতিয়া আমি থ্ৰম্বলাইচিছ নকৰোঁ পেচেণ্টজনক, আমি কওঁ সেইবোৰ ষ্ট্ৰোক মিমিক। আৰু যেনে কনভাৰ্চন ডিছঅৰ্ডাৰ ইজ কোৱাইট কমন এমং টিনেজাৰ, তো তেওঁলোকো হেমিপেৰেচিছ লৈ পেলাই আহিব পাৰে। চ' এইবিলাক হ'ল ষ্ট্ৰোক মিমিক। এতিয়া কথাটো হ'ল যে চিজাৰ মেনিফেষ্ট হ'ব পাৰে ইন কেছ অফ ষ্ট্ৰোক। চ' সেইটো ডিপেণ্ড কৰিব লোকেশ্যনৰ ওপৰত। কেতিয়াবা কিছুমান ৰিজন আছে যেনে ফ্ৰণ্টেল ৰিজন, টেম্পৰেল ৰিজন আৰু পেৰাইটেল ৰিজন। দিজ আৰ হাইলি চিজাৰজেনিক এৰিয়া। গতিকে তাত যদি অলপ ইনচাল্ট হয় ব্ৰেইনৰ তেতিয়া পেচেণ্ট কেন প্ৰেজেণ্ট উইথ চিজাৰ। আৰু পোষ্ট ষ্ট্ৰোক চিজাৰ ইজ কোৱাইট কমন, এৰাউণ্ড 25 to 30% ষ্ট্ৰোক চাৰ্ভাইভাৰ they'll end up with the post-stroke seizure. Any neural deficit after stroke? Yes, again neural deficit after stroke. Neural deficit হয় ডিপেণ্ড কৰিব কিমান এক্সটেনচিভ ষ্ট্ৰোকটো হৈছে। যদি ডাঙৰ ষ্ট্ৰোক হৈছে তেতিয়া ডেফিচিটটো বেছি হ'ব, আৰু যদি পেচেণ্টজন উইদিন উইণ্ড' পিৰিয়ডত আহিছে, ষ্টেণ্ডাৰ্ড কেয়াৰ পাইছে, তেতিয়া নিউৰ' ডেফিচিটটো সেইটোক কওঁ আমি ছালভেজ কিমান কৰিব পাৰিছোঁ, আমি কিমান নিউৰন বচাব পাৰিছোঁ। গতিকে সেই কিমান নিউৰন বচাব পাৰিছোঁ সেইটো ডিপেণ্ড কৰে পেচেণ্টজন কিমান কম সময়ৰ ভিতৰত ডক্টৰৰ ওচৰত আহিছে আৰু কিমান কম সময়ৰ ভিতৰত পেচেণ্টজনক ট্ৰিটমেণ্ট দিয়া হৈছে। So I think it's a time, no? So before we wrap up, so I'll just give a brief outlook of Apollo Excelcare Hospital. আমি ইয়াত কি কৰি আছোঁ এজ এ নিউৰো টিম অৰ এজ এ ষ্ট্ৰোক টিম। আমি আমি থ্ৰম্বলাইচিছ একচুৱেলি ইয়াতে ষ্টাৰ্ট কৰিছোঁ চিন্স ইটছ ইনচেপশ্যন ইন 2018 পৰা আমাৰ ষ্ট্ৰোক টিমটো আমি অৰ্গেনাইজ কৰিলোঁ, আৰু 2018 পৰা আমি ষ্ট্ৰোক থ্ৰম্বলাইচিছ কৰি আছোঁ গুৱাহাটীত স্পেচিয়েলি। আই থিংক আমাৰ যিমান ডেটাবেছত ষ্ট্ৰোক আছে ইটছ এ গুড নাম্বাৰ এণ্ড ষ্ট্ৰোক থ্ৰম্বলাইচিছ। আৰু আমি ইয়াতে নট অনলি উই ট্ৰিট ইস্কেমিক ষ্ট্ৰোক, উই অলছ' ট্ৰিট আদাৰ কাইণ্ড অফ ষ্ট্ৰোক লাইক হেমাৰেজিক ষ্ট্ৰোক। তো আমাৰ ইয়াতো ক্ৰেনিয়েক্টমি হয়, বা যোনখিনি আমাৰ চাৰ্জাৰী লাগে, বা মেলিগনেণ্ট এনচি ইনফ্ৰাক্টত যোনটো চাৰ্জাৰী লাগে আমাৰ ইয়াতে ডিক্ৰেনেক্টমি হৈ যায়, বা আমি ইয়াত উই কেন ট্ৰিট এনি কাইণ্ড অফ ষ্ট্ৰোক ইন আৱাৰ এপ'ল' এক্সেলকেয়াৰ হস্পিটেল। এণ্ড আমাৰ ইয়াতে ৰেগুলাৰ এণ্ড পিৰিয়ডিক আমাৰ কোৱালিটি এছেছমেণ্ট হৈ থাকে আমাৰ ষ্ট্ৰোক টিমৰ, আৰু ষ্ট্ৰোক কেয়াৰ যোনখিনি আমাৰ দিয়া হৈছে সেইখিনি ৰিইভালুৱেশ্যন হৈ থাকে। চ' আশা কৰিছোঁ আমি ইন ফিউচাৰ আমি ইয়াতকৈ আৰু ভাল কৰিব পাৰিম এপ'ল' এক্সেলকেয়াৰত ৰিগাৰ্ডিং ষ্ট্ৰোক এণ্ড ৰিলেটেড নিউৰলজিকেল ডিছঅৰ্ডাৰ। আৰু আপোনালোকক লগ পাই ভাল লাগিল বহুত, আৰু আশা কৰিছোঁ আকৌ সোনকালে লগ পাম। চ' আজিলৈ ফেচবুক লাইভৰ পৰা বিদায় মাগিছোঁ।